যোন ডিজে হলি হয় ইয়াতে ডিজে স্পেচিয়েল কৰি হলি আৰু মানে ইমান বেছি ভাল লাগে ইয়াতে আৰু বহুত মানুহৰ ভিৰ দেখা যায় ইয়াতে আৰু তেখেতে বহুত বেছি এনজয় কৰি আছে আৰু মই ভিতৰত সোমাই কিনে অলপ চলপ কৰি এনজয় কৰি আছো ফাইনেলি বহুত বেছি এনজয় কৰিলোঁ আৰু এতিয়া মই এটা বেলেগ এটা লোকেশ্যন